আপোনালোক সকলোকে মই KSB এডুকেশ্যন ফাউণ্ডেশ্যনলৈ স্বাগতম জনাইছোঁ। কম্পিউটাৰ সম্পৰ্কীয় যোৱা ক্লাছটোত আমি কম্পিউটাৰৰ ষ্টাৰ্ট বটম, কণ্ট্ৰল পেনেল বা টাইম বা ডেট ছেটিং সম্পৰ্কত কিছু আলোচনা কৰিলোঁ। আজি আমি আলোচনা কৰিম ফল্ডাৰ সম্পৰ্কত। যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিব আৰু অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব। আহক ফল্ডাৰ সম্পৰ্কত আমি জনাৰ চেষ্টা কৰোঁ। এই যে কম্পিউটাৰ আপোনালোকে স্ক্ৰীনত দেখিছে, এইবোৰ এই যে কম্পিউটাৰ আছে, বেছিক কম্পিউটাৰ আছে, এইবোৰক ফল্ডাৰ বুলি কোৱা হয়। এইবোৰ ফল্ডাৰ, এই ফল্ডাৰবোৰৰ ভিতৰত বিভিন্ন ফাইল বা ভিডিঅ' আদি থ'ব পাৰে। এইটো ফল্ডাৰটো খুলি দেখিছে, ইয়াৰ ভিতৰত কিছুমান ফটো আছে, এইটো আছে, এনেকৈ বিভিন্ন ফাইল, ভিডিঅ' বা মিউজিক আদি থ'ব পাৰি। এই ফল্ডাৰ আমি কেনেকৈ তৈয়াৰ কৰিম, এই বিষয়ে আমি প্ৰথম জানি লওঁ। যে ফল্ডাৰ, এনেকুৱা ফল্ডাৰ এটা তৈয়াৰ কৰিব লাগিলে আপোনালোকে মাউচত ৰাইট ক্লিকটো ক্লিক কৰিব। কৰাৰ লগে লগে এনেকুৱা এখন মেনু দেখা পাব। ইয়াত দেখিছে নিউ বুলি এটা অপশ্যন আছে। নিউটোত যেতিয়া কাৰ্চাৰটো থ'ব দেখিব ওপৰত ফল্ডাৰ। এই ফল্ডাৰটোত ক্লিক কৰাৰ লগে লগে এইটো এটা ফল্ডাৰ এটা সৃষ্টি হ'ল, এইটো এটা ফল্ডাৰ হৈ গ'ল। কিন্তু এই ফল্ডাৰটোৰ ভিতৰত কিন্তু একো নাই। আমি যেতিয়া ফল্ডাৰটো খুলিছিলোঁ দেখিছোঁ ফল্ডাৰটোত একো নাই। এতিয়া এইটো নিউ ফল্ডাৰ বুলি আছে, এইটোক আমি এটা নাম দিব লাগিল। যদি আমি কি নাম দিম, তেতিয়া আমি কি কৰিম, আমি ৰাইট ক্লিক কৰিম। ফল্ডাৰটোৰ ওপৰত আমি ৰাইট ক্লিক কৰিম। ৰাইট ক্লিক কৰাৰ ওপৰত দেখিব এই এনেকুৱা কাট, কপি, ৰিনেম, শ্বেয়াৰ, ডিলিট। এতিয়া আমি যদি ডিলিটত ক্লিক কৰোঁ তেতিয়া ফল্ডাৰটো ডিলিট হৈ যাব। আমি যিহেতু নাম এটা দিম, গতিকে আমি ৰিনেমত ক্লিক কৰিম। ৰিনেমত ক্লিক কৰাৰ দেখিছে এইটো এই নিউ ফল্ডাৰটো নীলা হৈ গৈছে। এতিয়া আমি ইয়াত কীবৰ্ডৰ সহায়ত আমি এটা নাম লিখিম। ধৰি লওঁ মই এছাম লিখিলোঁ, ASSAM। দেখিছে এইটো এটা এছাম নামৰ এটা ফল্ডাৰ হৈ গ'ল। ঠিক তেনেকৈ আমি আন এটা ফল্ডাৰ আমি কৰোঁ, আকৌ নিউত গ'লোঁ, আকৌ ফল্ডাৰত গ'লোঁ। দেখিছে এইটোক আমি আকৌ যদি নাম এটা লিখিব লাগে, ইয়াত ৰাইট ক্লিক কৰিলোঁ, ৰিনেমত গুচি গ'লোঁ। এইবাৰ আমি এইটো নাম দিলোঁ ইণ্ডিয়া। দেখিছে, গতিকে আমি দুটা ফল্ডাৰ আমি পাই গ'লোঁ, দুটা ফল্ডাৰ। এতিয়া আমি দেখিলোঁ যে আমাৰ এই দুটা ফল্ডাৰৰ ভিতৰত এটা ফল্ডাৰ আমাৰ দৰকাৰ নাই। তাহলে ইণ্ডিয়া ফল্ডাৰটো আমি দৰকাৰ নাই। তেতিয়া আমি কি কৰিম, ফল্ডাৰটোৰ ওপৰত আমি ৰাইট ক্লিক কৰিম। এই যে ওপৰত দেখি আছে যে আগৰ নিচিনা এই ডিলিট অপশ্যনটোত যাম আমি। ইয়াত আমি যেতিয়া ক্লিক কৰি দিম, চাব এই ইণ্ডিয়া ফাইলটো ইয়াৰ পৰা গুচি গ'ল, নোহোৱা হৈ গ'ল। কিন্তু ক'ত গ'ল, এইটো কিন্তু পাৰ্মানেণ্টলি ডিলিট হোৱা নাই। আমাৰ কম্পিউটাৰত এটা ৰিচাইকেল বিন বুলি এটা অপশ্যন এটা আছে। এইটো ইয়াত দেখিছে, এইটো ৰিচাইকেল বিন, যিটো এটা ডাষ্টবিনৰ নিচিনা কাম কৰে। এইটোৰ ভিতৰত এইটো সোমাই আছে। চাব এইটোত আমি এইটো খুলি চাওঁ, দেখিছে ইণ্ডিয়া ফাইলটো ইয়াত আছে। এতিয়া আমি যদি বিচাৰোঁ যে ইণ্ডিয়া ফাইলটো আমাৰ ভুলতে ডিলিট হৈ গ'ল, কিন্তু আমাক আকৌ সেই ফাইলটো লাগে, তেতিয়া আমি ৰিচাইকেল বিনটো অন কৰিম। ইণ্ডিয়া ফাইলটোত আমি ৰাইট ক্লিক কৰিম। কৰাৰ লগে দেখিব ইয়াত কেইটামান অপশ্যন আছে, শ্ব' মোৰ অপশ্যন, প্ৰপাৰ্টিজ, কম্প্ৰেছ, ৰিষ্ট'ৰ। আমি যেতিয়া ৰিষ্ট'ৰত ক্লিক কৰি দিম, দেখোঁ ইয়াৰ পৰা ফাইলটো গুচি গ'ল। ক'ত গ'ল, আকৌ সেই আগৰ ঠাইত গুচি গ'ল। এই দেখিছে এইটো ইণ্ডিয়া বোলে, এইটো ইয়াত আহি গ'ল। কিন্তু নহয়, ইণ্ডিয়াটো আমি পাৰ্মানেণ্টলি ডিলিট কৰিব বিচাৰোঁ। তেতিয়া কি কৰিম, আমি এইটোত কৰিম, ক্লিক কৰিম, ডিলিটত ক্লিক কৰিম। এতিয়া যিহেতু এইটো ৰিচাইকেল বিনলৈ গুচি গৈছে, এতিয়া ৰিচাইকেল বিনত ইণ্ডিয়াত এইটো ক্লিক কৰি, ইণ্ডিয়া নামৰ ফাইলটোত ক্লিক কৰি আমি আকৌ ডিলিটত যাম। এতিয়া আমি ডিলিট কৰিম। আমি যেতিয়া ডিলিটত ক্লিক কৰিম, ই কিন্তু একেবাৰে পাৰ্মানেণ্টলি ডিলিট হৈ যাব। তেতিয়া আকৌ ফাইলটো আমি বিচাৰি নাপাম। চাব আমি কৰি চালোঁ, কৰালৈ আমাক কম্পিউটাৰ এটা ৱাৰ্ণিং দিছে। ওপৰত দেখিছে এইটো আৰ ইউ চিয়'ৰ ইউ ৱান্ট টু পাৰ্মানেণ্টলি ডিলিট দিছ ফল্ডাৰ, যে এইটো পাৰ্মানেণ্টলি ডিলিট কৰিব বিচাৰে নেকি। যদি বিচাৰোঁ আমি য়েছত মাৰিম। আমি এতিয়া য়েছত মাৰি দিলোঁ, ফল্ডাৰটো পাৰ্মানেণ্টলি ডিলিট হৈ গ'ল। এইটো ফল্ডাৰ আমি আকৌ বিচাৰি নাপাম। গতিকে এইটো ফল্ডাৰ কেনেকৈ ডিলিট কৰে, পাৰ্মানেণ্টলি কেনেকৈ ডিলিট কৰে, এইটো আজি আমি কিছু কথা জানিলোঁ এই সম্পৰ্কত। এতিয়া এই যে ফল্ডাৰটো আছে, এই ফল্ডাৰটোৰ ভিতৰত আমি আছাম বুলি যিটো ফল্ডাৰ আছে, এই ফল্ডাৰটো আমি যেতিয়া অ'পেন কৰিব লাগে, মই ইয়াত ডবল ক্লিক কৰি অ'পেন কৰি আছোঁ। তাৰ বাহিৰত এটা অপশ্যন আছে, ফল্ডাৰটোত ৰাইট ক্লিক কৰিব, কৰি ওপৰত যে অ'পেন যিটো এটা অপশ্যন আছে, ইয়াত ক্লিক কৰাৰ লগে এইটো অ'পেন হৈ যাব। এতিয়া এই ফল্ডাৰটো যিহেতু খালী আছে, এই ফল্ডাৰটোৰ ভিতৰত আমি আকৌ ফল্ডাৰ তৈয়াৰ কৰিব। ধৰি লওক আকৌ নিউত গ'লোঁ, ফল্ডাৰত গ'লোঁ, এটা ফল্ডাৰ তৈয়াৰ হ'ল। এই ফল্ডাৰটোত আমি নাম দিব লাগে, আমি নাম দিলোঁ। আমি আকৌ ৰিনেমত গ'লোঁ, ধৰি লওক এই ফল্ডাৰটোৰ আমি নাম দিলোঁ ফাইল।
আমি ইয়াত কিছুমান ফাইল থ'ম ঠিক তেনেকৈ আকৌ এটা ফল্ডাৰ বনালোঁ আকৌ নিট গ'লোঁ আকৌ ফল্ডাৰত গ'লোঁ ফল্ডাৰটো হ'ল এই ফল্ডাৰটোত আমি নাম দিম আমি কি নাম দিম ধৰিলোঁ নাম দিলোঁ ভিডিঅ'ছ আমি ইয়াত ভিডিঅ'বোৰ থ'ম আকৌ তেনেকৈ এটা ফল্ডাৰ বনালোঁ এইটো আকৌ এই ফল্ডাৰটোত এটা নাম দিলোঁ আমি এইটো নাম দিলোঁ আমি কি মিউজিক আমি মিউজিকবোৰ থ'ম আকৌ এটা ফল্ডাৰ বনালোঁ এইটোত আমি ধৰ নাম দিলোঁ আমি মিউজিক দিলোঁ ভিডিঅ' ফটো আমি ফটোছ আমি এনেকৈ এটা ফল্ডাৰৰ ভিতৰতে আমি দেখিব এইটো এছাম নামৰ ফল্ডাৰ আছে এই এছাম নামৰ ফল্ডাৰটোৰ ভিতৰত এটা 4টা ফল্ডাৰ আছে কিন্তু এই 4টা ফল্ডাৰ গোটেইবোৰ কিন্তু খালী হৈ আছে আমি ইয়াত একো থোৱা নাই আমি এতিয়া চেষ্টা কৰিম ইয়াত আমি থ'ম আমি কি থ'ম চাওঁ মোৰ কম্পিউটাৰত কিছুমান আছে ধৰি লওক ভিডিঅ' আছে ইয়াত দুটা ভিডিঅ' আছে এই ভিডিঅ' দুটা আমি তাত থৈ দিম তাৰ কাৰণে আমি কি কৰিম ভিডিঅ' দুটা আমি ক্লিক কৰি ল'ম লৈ এইটো আমি কপি কৰিম কপি কৰি আমি ক'ত থ'ম ভিডিঅ' দুটা এই যে ভিডিঅ' নম্বৰ ফল্ডাৰটো আছে আমি ইয়াত থৈ দিম দেখিলে আমি ইয়াত থৈ দিম তাৰপিছত আমি কম্পিউটাৰ এই যে ফটো বুলি ফল্ডাৰটো আছে ইয়াত আমি ফটো থ'ম কি কৰিম আমি কম্পিউটাৰৰ মোৰ নিজৰ কম্পিউটাৰটোত মই গ'লোঁ গৈ তাত ফটো ক'ত আছে চাওঁ এইটো ফটোত এই ফটো আছে এই ফটোবোৰ মই চিলেক্ট কৰি ল'লোঁ তাৰপিছত ফটোবোৰ কপি কৰিলোঁ ফটোবোৰ কপি কৰিলোঁ কপি কৰি ক'ত থ'ম এই যে ফটো বুলি ফল্ডাৰটো আছে এই ইয়াত থৈ দিলোঁ ঠিক আছে ফটোবোৰ ইয়াত আহি গ'ল এতিয়া তাৰপিছত আকৌ মই মিউজিক যদি আছে চাই লওঁ ইয়াত মিউজিকত এইকেইটা মিউজিক আছে এইকেইটা কপি কৰি ল'লোঁ কপি কৰি লৈ এই মিউজিক ফাইলটোত আমি এইবোৰ থৈ দিলোঁ ঠিক আছে এতিয়া মোৰ ইয়াত ফাইল তেনেকুৱা ফাইল নাই এইটো কম্পিউটাৰত ঠিক আছে যদি ফাইল থাকে তেতিয়াহ'লে আমি ইয়াত ফাইলত ফাইল থ'ব পাৰোঁ এতিয়া আমি দেখিলোঁ যে আমি এটা ফল্ডাৰ বনালোঁ ফল্ডাৰটোত আমি নাম দিলোঁ এছাম বুলি আৰু এই এছাম বুলি যি ফল্ডাৰটো বনালোঁ তাৰ মাজত কেইটামান ফাইল মিউজিক ফটোজ ভিডিঅ' এনেকুৱা কেইটামান ফল্ডাৰ থাকিলে এতিয়া আমি ইয়াত ভিডিঅ'ত আমি অপেন কৰি আমি যদি ভিডিঅ' চাব খোজোঁ তেতিয়াহ'লে এই যে ভিডিঅ' ইয়াত দুটা ভিডিঅ' আছে আমি এটা চাব খুজিলে কি কৰোঁ ভিডিঅ'টোত ডবল ক্লিক কৰিলে ভিডিঅ'টো অপেন হ'ব এতিয়া আমি প্লে বটনটোত আমি ক্লিক কৰিলোঁ ঠিক আছে এই ভিডিঅ'টো এইটো আমি ভিডিঅ'টো কাটি চাব পাৰে এনেকৈ আৰু যদি আমি ষ্টপ কৰিব খোজোঁ ভিডিঅ'টো ষ্টপ হ'ব আকৌ যদি প্লে কৰিব খোজোঁ প্লে হ'ব এই চাওক তাৰ বাহিৰত ডবল ক্লিক নকৰাকৈ আমি যদি ভিডিঅ'টোত ৰাইট ক্লিক কৰোঁ তেতিয়া ইয়াত যদি দেখিছোঁ অপেনত ক্লিক কৰিলোঁ ভিডিঅ'টো অপেন হ'ব চাওক এইটো ষ্টপ কৰিলে ষ্টপ কৰিব পাৰোঁ প্লে কৰিলে প্লে কৰিব পাৰোঁ আৰু এই ভিডিঅ'বোৰ আমি এনেদৰে চাব পাৰোঁ ঠিক তেনেদৰে আমি যদি ফটো চাব খোজোঁ এই ফটো বুলি যিটো ফল্ডাৰ আছে ফটোত ক্লিক কৰিলোঁ এই ফটোখনত ডবল ক্লিক কৰিলোঁ দেখিছে ফটোখন ইয়াত ওলাই গৈছে যিহেতু সৰু হৈ ওলাইছে আমি যে তলতে যে টাস্ক বাৰটোত এইটো যে আছে এইটোত আমি এনেকৈ টানি দিলে এইটো ডাঙৰ হৈ যাব বা ইয়াত প্লাছ চিনটো যে প্লাছ চিনটোত কৰিলে আমি ডাঙৰ হ'ব গতিকে আমি ডাঙৰ নে সৰু কেনেকৈ চাম আমি ইয়াত এইটো চাব পাৰোঁ তাৰ বাহিৰেও আমি ফটোখনত ৰাইট ক্লিক কৰি ইয়াত অপেনত মাৰিলোঁ এইখন অপেন হ'ব দেখিছে আৰু ডাঙৰ সৰু কৰিব লাগিলে এনেকৈ ডাঙৰ সৰু এইটো কৰা যাব ঠিক তেনেদৰে আমি যদি মিউজিক শুনিব খোজোঁ আমি মিউজিক যিহেতু আমাৰ মিউজিক ফাইলটোত মিউজিক থোৱা আছে কিছুমান এইটো আমি যিকোনো এটা মিউজিক ফাইলত ক্লিক কৰিলে ইয়াত প্লে কৰি দিম কৰিব পাৰোঁ বা আমি তাৰ বাহিৰে আমি যদি মিউজিক এটাত আন এটা ধৰণে যদি খুলিব ইয়াত অপেনত ক্লিক কৰিলে দেখিব মিউজিকটো অপেন হৈ গ'ল ষ্টপ কৰিলে ষ্টপ তাৰ বাহিৰেও আমি যদি আমি এইটোত
অপেন উইথ যিটো অপশ্যন আছে এইটো দি আমাৰ এতিয়া বিভিন্ন এতিয়া প্লেয়াৰ আছে আমি সেই প্লেয়াৰসমূহে চাব যে মিডিয়া প্লেয়াৰ এতিয়া মিডিয়া প্লেয়াৰত আমি ক্লিক কৰিলোঁ এতিয়া দেখিছে তেনেকৈ আমি চাব পাৰোঁ গতিকে আমি আজি আমি কি কথা আমি আলোচনা কৰিলোঁ যে আমি প্ৰথমে এটা ফল্ডাৰ বনালোঁ ফল্ডাৰটো কেনেকৈ ক্ৰিয়েট কৰি জানিলোঁ ফল্ডাৰটো ডিলিট কৰিব জানিলোঁ আৰু ফল্ডাৰটো যদি ভুলবশতঃ ডিলিট হৈ যায় তাক আকৌ ৰিষ্ট'ৰ কৰাৰ বিষয়েও জানিলোঁ তাৰপিছত ফল্ডাৰটোত আমি কেনেকৈ নাম দিম এইটো জানিলোঁ ফল্ডাৰটো কেনেকৈ অ'পেন কৰি এইটো জানিলোঁ আৰু ফল্ডাৰৰ ভিতৰত আমি বিভিন্ন ফল্ডাৰ আমি তৈয়াৰ কৰা কথাটো আমি জানিলোঁ আৰু তাত সেইবোৰ বিভিন্ন নাম দি তাৰ ভিতৰত সেই নাম অনুসৰি আমি কিছু ফাইল ফটো ভিডিঅ' বা মিউজিক থোৱাৰ আমি ব্যৱস্থা কৰাৰ কথা বিষয়ে আমি জানিলোঁ গতিকে আজিৰ ক্লাছটো যিহেতু যথেষ্ট দীঘলীয়া হৈছে গতিকে ক্লাছটো আমি ইয়াত সামৰিব খুজিছোঁ আপোনালোকক আকৌ জনাইছোঁ যে এই KSB এডুকেশ্যন ফাউণ্ডেশ্যন এইটো এটা কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰ আপোনালোক বা আপোনালোকৰ ল'ৰা ছোৱালীয়ে যদি প্ৰেক্টিকেলি কম্পিউটাৰ শিকিব বিচাৰে তেতিয়াহ'লে এই অনুষ্ঠান বা প্ৰতিষ্ঠানটোৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে শেষত সকলোলৈ ধন্যবাদ জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ধন্যবাদ